माननीय মুখ্যমন্ত্রী ডাঙৰীয়া আজি প্ৰচাৰ মাধ্যমক বক্তব্য ৰখা দেখিলোঁ প্ৰচাৰ মাধ্যমৰ জৰিয়তে আৰু মুখ্যমন্ত্রী ডাঙৰীয়া যিখিনি কথা কৈছে তাক আমি আদৰণি জনাইছোঁ কাৰণ আমাৰ সংযুক্ত মুক্তি বাহিনী অসমৰ হৈতে যে আলোচনা প্ৰক্ৰিয়া অব্যাহত আছে তাক যদি সোনকালে ছয় নিশ্চয় এটা হৈ যায় অসমৰ ৰাইজৰ স্বাৰ্থৰ খাতিৰত তেতিয়াহ'লে সঁচাই আমি আদৰণি জনাম আৰু মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়া এই ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰিবৰ কাৰণে আপোনালোকৰ জৰিয়তে মুখ্যমন্ত্রী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ। আমাৰ হতে কোনো যোগাযোগ হোৱা নাই, তেওঁ আহিলে ভাল, আমি আদৰণি জনাম আৰু অসমৰ ৰাইজেও আদৰণি জনাব, তাৰ লগতে আমিও আদৰণি জনাম। সেইটো তেওঁহে ক'ব পাৰিব, আমি আৰু অনুমানৰ ওপৰত এটা কিবা এটা কথা কোৱাটোতো ভুল হ'ব, কাৰণ তেওঁ যিহেতু আহিম বুলি কৈছে, অহা আহিব বুলি আমাৰো বিশ্বাস হয়। মুখ্যমন্ত্রী ডাঙৰীয়া আৰু এটা কথা কৈছে যে কেন্দ্রীয় চৰকাৰৰ সৈতে আলোচনা চলি আছে বুলি, এইটো সঁচা কথা, কিন্তু দুৰ্ভাগ্যজনকভাৱে 2020 চনৰ জানুৱাৰী মাহৰ পৰৱৰ্তীত আমাৰ লগত কোনো আলোচনা হোৱা নাই বা আমাৰ সৈতে চৰকাৰৰ বা মধ্যস্থতাকাৰী কোনো যোগাযোগো হোৱা নাই। আমাৰ মধ্যস্থতাকাৰী এ বি মাথুৰ ডাঙৰীয়াক 2020 চনৰ মাৰ্চ মাহত তেওঁৰ কাৰ্যকালৰ ম্যাদ শেষ হৈছে, ম্যাদ শেষ হোৱাৰ পিছত নতুন কাকো নিযুক্তি দিয়া নাই বা তেওঁৰো কাৰ্যকাল বৃদ্ধি কৰা নাই। গতিকে ভাৰত চৰকাৰে যোৱা দুটা বছৰেই প্ৰায় আমাৰ সৈতে কোনো যোগাযোগ কৰা নাই বা আলোচনা প্ৰক্ৰিয়াও অগ্ৰসৰ কৰা নাই। এই ক্ষেত্ৰত স্বাভাৱিকভাৱে আমাৰো ধাৰণা হয় যে ভাৰত চৰকাৰে যিদৰে গুৰুত্ব দিয়াৰ প্ৰয়োজন আছিল সেইদৰে গুৰুত্ব দিয়াৰ অকণমান মানে আওকাণ কৰিছে নেকি, তেনেকুৱা এটা ধাৰণা হয়। এই বিষয়খিনি আমি মুকলিহে হোৱা নাছিলে, সেইকাৰণে ভিতৰে ভিতৰি এই কথাখিনি আমাৰ অৱগত আছে আৰু এতিয়া যিহেতু নেকি সংবাদ মাধ্যমৰ যোগেদি হওক মুখ্যমন্ত্ৰীৰ মুখেদি এইটো ব্যক্ত হৈছে আৰু এইটো হোৱাৰ কাৰণে এটা স্বাভাৱিকভাৱে হৈ থকা এটা ভাৰী এইটো ইয়াৰ অগ্ৰগতি ঘটিছে। আমি এইটোত সুখী আৰু আমি এইটোত সন্মত।